আপোনালোক সকলোলৈ স্বাগতম। মই আজি আপোনালোকক লৈ আহিছোঁ এক বিহু কৰ্মশালাৰ মাজুলী। আৰু এই বিহু কৰ্মশালা অনুষ্ঠিত হৈছে শিৱসাগৰ আৰু চৰাইদেউ জিলাৰ এখন সীমামূৰীয়া গাঁও হলগুৰি। ইয়াত হলগুৰি ৰূপালী যুৱ সংঘ আৰু পুথিভঁৰালৰ উদ্যোগত যোৱা 20 মাৰ্চৰ পৰা এই লোকবাদ্য ঢোল আৰু বিহু নাচৰ প্ৰশিক্ষণ আৰম্ভ হৈছে, কৰ্মশালা আৰম্ভ হৈছে আৰু অন্ত পৰিব অহা দিন এপ্ৰিল তাৰিখ। আৰু বৰ্তমান এই হলগুৰি সমগ্ৰ হলগুৰি গাঁও অঞ্চলটো ঢোল পেপাৰ মাতেৰে ৰজন জনাই আহিছে আৰু বিহুৰ আগমন যে ঘটিছে এই কৰ্মশালাটোৰ মাজলৈ গ'লে আমি অনুভৱ কৰোঁ। আৰু এই কৰ্মশালাত হলগুৰি দাঁতিকাষৰীয়া অঞ্চলৰ বহু ঠাই দাঁতিকাষৰীয়া গাঁওসমূহৰ বহু লোকসকল আহি তেওঁলোক ইয়াতে অংশগ্ৰহণ কৰিছে। আমাৰ যি লোকবাদ্য ঢোলৰ প্ৰশিক্ষণ লৈছে, ঢোল বাদনৰ প্ৰশিক্ষণ লৈছে, বিহু নাচৰ প্ৰশিক্ষণ লৈছে আৰু অভিভাৱকসকলে তেওঁলোকৰ শিশুসকলক যে এই অসমীয়া সংস্কৃতি, অসমীয়া জাতিৰ বাপতি আহোম স্বৰূপ বিহুৰ এই যি কৰ্মশালাত অংশগ্ৰহণ কৰাইছে এইটো সঁচাকৈ এটা অতি শুভ লক্ষণ। মই প্ৰথমতে আপোনালোকক এই কৰ্মশালাৰ কেইটামান দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ। আৰু এই শিশুসকলেই হৈছে আমাৰ দেশৰ ভৱিষ্যতৰ নাগৰিক। আমি এওঁলোকৰ মাজৰ পৰাই পাম ভৱিষ্যতৰ দিনত একো একোজন ভাল প্ৰশাসক, একো একোজন দক্ষ ৰাজনীতিবিদ আৰু একো একোজন সমাজৰ গুৰি ধৰোঁতা ব্যক্তি। আৰু সেয়েহে এই শিশুসকলক সু দিহা পৰামৰ্শেৰে, ইতিবাচক দিশেৰে আগবঢ়াই নিয়াটো অকল অভিভাৱকসকলেই নহয় সমাজৰ প্ৰতিজন ব্যক্তিৰ এক গধুৰ দায়িত্ব। আৰু সেয়েহে মই হলগুৰি ৰূপালী যুৱ সংঘ আৰু পুথিভঁৰালৰ সভাপতি সম্পাদককে পুংখে কৰি সকলো কৰ্মকৰ্তাক ধন্যবাদ জনাইছোঁ। এই শিশুসকলক লৈ তেওঁলোকে যি ইতিবাচক পদক্ষেপ গ্ৰহণ কৰিছে, হয়তো ইয়াৰ মাজৰ পৰাই ভৱিষ্যতৰ দিনত কোনোবা এজন নহয় এজন শিশুৱে অনুপ্ৰাণিত হ'ব যে আমি হলগুৰি ৰূপালী যুৱ সংঘ আমি উদ্যোগত আমি বিহু প্ৰশিক্ষণ লৈছিলোঁ আৰু তাৰ পৰাই আমি আজি নিজকে প্ৰতিষ্ঠিত কৰিবৰ কাৰণে বিভিন্ন দিশত আগবঢ়াবৰ কাৰণে আমি সক্ষম হ'লোঁ। আৰু এইটো সঁচাকৈয়ে আমি ভৱিষ্যতৰ দিনলৈ যদি আমি এনেধৰণৰ সপোনবিলাক দেখি আগবাঢ়ি যাওঁ, আমাৰ ভৱিষ্যতৰ শিশুসকলক লৈ আমি যি সপোন দেখোঁ, যি কল্পনা কৰোঁ, সেয়া বাস্তৱত পৰিণত হয়। এইখিনিতে মই মোৰ সন্মানীয় ভিউৱাৰ্ছসকলক, মোৰ ছাবস্ক্ৰাইবাৰসকলক মই এটা অনুৰোধ জনাইছোঁ যে আপোনালোকে এই ব্লগটোত থকা প্ৰতিখন ফটোৱে ভালধৰণে নিৰীক্ষণ কৰিব। আৰু মই এই কোৱাৰ মই যুক্তিটো মই দিছোঁ, কাৰণটো মই আপোনালোকক কৈছোঁ যে ইয়াত আপুনি প্ৰতিখন ফটোৱে চাব, যি ফটো মই সংগ্ৰহ কৰিছিলোঁ, যি ভিডিঅ' ক্লিপ সংগ্ৰহ কৰিছিলোঁ। আপোনাৰ প্ৰথম চাব আমাৰ শিশুসকলৰ যি ফুল কোমলীয়া যি নিষ্পাপ হাঁহি হাঁহিটোলৈ পাব। অভিভাৱকসকল যিসকল ইয়াতে বহি আছে, হয়তো কাৰোবাৰ পুত্ৰ, কাৰোবাৰ জী, কাৰোবাৰ নাতি নাতিনী, কাৰোবাৰ ভতিজী, এনেদৰে কৰি যি আত্মীয়সকল আহি ইয়াতে উপস্থিত হৈছে তেওঁলোকক প্ৰশিক্ষণ এবাৰ লক্ষ্য কৰোঁ। আৰু আপোনালোকে যদি তাত ভাল ধৰণে লক্ষ্য কৰে, ইয়াত এটা বস্তুৱে দেখা পাব যে প্ৰতিজনৰ মুখতে কিন্তু এটা আশাৰ ৰেঙনি, এটা সপোনৰ ৰেঙনি জিলিকি উঠিছে। কাৰণটো হৈছে আমাৰ এই শিশুসকল। আৰু সেয়েহে এই শিশুসকলক অনুপ্ৰাণিত কৰাটো, তেওঁলোকক আগবঢ়াই লৈ যোৱাটো, তেওঁলোকক এটা সৎ পথলৈ আগবাঢ়িবৰ কাৰণে অনুপ্ৰাণিত কৰাটো কিন্তু আমাৰ প্ৰত্যেকৰে কৰ্তব্য। আমি যদি চাওঁ আমাৰ নিজৰ সন্তানটোৱে আগবাঢ়ক, আন যি হয় হওক, এনেধৰণৰ মানসিকতাৰ যদি আমি ভাবিবলৈ লওঁ তেতিয়াহ'লে কিন্তু ভৱিষ্যতৰ দিনত আমি এখন সুস্থ সবল সমাজ বিচাৰি পাওঁ। আৰু এই কথাখিনি মই কোৱাৰ উদ্দেশ্য এইটোৱে হৈছে, যিহেতু আজি মই বিহু ব্লগটো, বিহু কৰ্মশালা ব্লগটো বনাইছোঁ, ইয়াতে যদি আমি অকল বিহু নাচকেইটা চালোঁ, ঢোল বাদনটো চালোঁ, অলপ ফূৰ্তি কৰিলোঁ, ইমানতে কিন্তু আমাৰ কাৰ্যক্ৰম। আৰু ইয়াত যদি আমি এই সূক্ষ্ম সূক্ষ্ম কথাবিলাক যদি আমি ভালধৰণে লক্ষ্য কৰোঁ, প্ৰতিজন অভিভাৱক আপোনালোকে প্ৰতি মুহূৰ্ততে অনুপ্ৰাণিত হ'ব, শিশুসকল অনুপ্ৰাণিত হ'ব, আজিৰ পৰা 3-4 বছৰ পাছত তেওঁলোকে যেতিয়া নিজৰ মুখখন দেখা পাব,
যে আমার মা দেউতাই নি আমাক এনেদৰে এটা বিহু প্ৰশিক্ষণ দিয়াইছিল, গুৰুত্বপূৰ্ণ প্ৰশিক্ষণ দিয়াইছিল। মাক দেউতাক সকলোলৈ তেওঁলোকৰ শ্ৰদ্ধাই সন্মান আহিব আৰু সেইটোৱে এই শিশুটিক ভৱিষ্যতৰ দিনত অসৎ পথেৰে যাবৰ কাৰণে বাধা দিব। কিন্তু আজি বতৰ যথেষ্ট বেয়া, বৰষুণ দি আছে আৰু এই বৰষুণৰ মাজতো মই আপোনালোকক কেইটামান ইয়াৰ যিসকল কণ কণ ছাত্ৰ ছাত্ৰী তেওঁলোকে আহিছে ইয়াত বিহু যি ঢোল বাদন লোকবাদ্য ঢোল শিকিছে বিহু নাচ। এতিয়া আপোনালোকে দেখিছে এই যিসকল কণ কণ ছাত্ৰ ছাত্ৰী আছে এতিয়া হলগুৰি ৰূপালী যুৱ সংঘৰ পুথিভঁৰালৰ প্ৰাংগণত যি 15 দিনা বিহু ঢোল বাদন আৰু বিহু নাচৰ কৰ্মশালা হৈছে আৰু ঢোল বাদনৰ প্ৰশিক্ষক হিচাপে আহিছে নাহৰকটীয়া চাচনীৰ পৰা নবাদ ৰঞ্জন নেওক আৰু মই তেখেতক আপোনালোকৰ লগত পৰিচয় কৰাই দিছোঁ। নমস্কাৰ। আপোনাৰ কেনেকুৱা লাগিছে ল'ৰা এই মানে শিশুসকলক লৈ গোটেই অলপ কওকচোন অনুভৱটো কওক, যিহেতু আপুনি খুব ধুনীয়াকৈ ঢোল বাদন শিকাই আছে আৰু যোৱা বছৰ আপুনি আহিছে, এই সম্পৰ্কত অলপ কওকচোন। প্ৰথমে মই নমস্কাৰ জনাইছোঁ। মোৰ নাম শ্ৰী নবাৰঞ্জন নেওক, মোৰ ঘৰ নাহৰকটীয়া চাচনী। আজি দুবছৰ ধৰি এই ৰূপালী যুৱ সংঘৰ উদ্যোগত মোক নিমন্ত্ৰণ জনোৱাৰ বাবে মই দেৱাংগদা ৰাহুল মোৰ লগৰ তেখেতলোকক মই কৃতজ্ঞতা জনাইছোঁ যে মোক এই দুবছৰ ধৰি তেখেতলোকে মোক আমন্ত্ৰণ কৰি অনাৰ বাবে। আৰু এইবছৰ মোৰ 3 বছৰ হ'ব মই ইয়াত শিকোৱা আৰু মোৰ কণ কণ ছাত্ৰ ছাত্ৰী আছে আৰু 20 তাৰিখৰ পৰা মই আৰম্ভ কৰিছোঁ। এপ্ৰিলৰ 3 তাৰিখে মোৰ সামৰণি অনুষ্ঠান হ'ব আৰু আচলতে আজিকালি দেখা গৈছে প্ৰায় সৰু সৰু কণ কণ ল'ৰা ছোৱালীসকলক অভিভাৱকসকলে এই ঢোলটোৰ পৰা আঁতৰাই লৈ গৈছে। পৰাপ্ৰেক্ষিতত গীটাৰ পেড বা বাহিৰৰ যিবোৰ বাদ্যযন্ত্ৰ সেই বাদ্যযন্ত্ৰটোক বেছিকৈ আঁকোৱাই লৈছে। তো তেনে ক্ষেত্ৰত মই ভাবোঁ অভিভাৱকসকলে সেই বাহিৰৰ বাদ্যযন্ত্ৰ শিকোৱাতকৈ নিজৰ নিজৰ কণ কণ ল'ৰা ছোৱালীসকলক যাতে অসমৰ আমাৰ যি এই লোকবাদ্য ঢোল আছে সেই ঢোলটিক যাতে তেখেতলোকে শিকাবলৈ আগুৱাই লৈ আহে আৰু
এই বাদ্যবিধ মই শিকাবলৈ এই কণ কণ ল'ৰা ছোৱালীসকলক অভিভাৱকসকলক মই বিশেষভাৱে কৃতজ্ঞতা জনাইছোঁ। মোৰ ফালৰ পৰা মই ধন্যবাদ জনাইছোঁ যে তেখেতলোকে আগুৱাই লৈ আহিছে আৰু কণ কণ ল'ৰা ছোৱালীসকল আগুৱাই আহিছে। বহুত ভাল লাগিছে আৰু শিকিছেও তেনেদৰে। মই থিয়ৰী ক্লাছ দিছোঁ, থিয়ৰী ক্লাছ দিয়াৰ উপৰিঞ্চি মই থিয়ৰী প্লাছ প্ৰেক্টিকেল, কাৰণ আজিৰ দিনত অকল বজালেই নহয় আৰু বজাব জানিলেই নহয়, বজোৱাৰ লগে লগে আমাক থিয়ৰী ক্লাছ লাগিব। আমাৰ ঢোলৰ প্ৰত্যেকটো ঢোল কেনেকৈ বনায়, কিদৰে বজায়, ঢোল কেনেদৰে গঠিত হয় আৰু ঢোলত কি কি লাগে, কেনেদৰে বজায়, কিদৰে হয়, ঢোলৰ চাপৰ চেওঁ সকলোবোৰ দিয়া হৈছে। আৰু তেখেতলোকে এই সৰু সৰু কণ কণ ল'ৰা ছোৱালীসকল আহিছে, মই যিমান পাৰোঁ তেখেতলোকক মই তেখেতক খুব সুন্দৰ বক্তব্য আগবঢ়ালে। মই তেখেতৰ পৰা আপোনালোকক এটা খুব সুন্দৰ তেখেতে এটা ঢোল বাদন দেখাব, আপোনালোকে চাওক। ঠিক আছে, মই এটি ঢোলৰ চাপৰে মই বিহুটি আদৰিব লৈছোঁ, গতিকে আপোনালোকে ভাল পাব নিশ্চয় শুনি, গতিকে মই বজাব লৈছোঁ। আপোনালোকক পুনৰ বিহু নাচৰ প্ৰশিক্ষণৰ মাজলৈ লৈ গৈছোঁ। হলগুৰি ৰূপালী যুৱ সংঘ আৰু পুথিভঁৰালৰ উদ্যোগত অনুষ্ঠিত হোৱা বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালাৰ আজি বিহু নাচৰ যিগৰাকী প্ৰশিক্ষক দীপিকা হাজৰিকা তেখেত নাহৰকটীয়াৰ পৰা আহিছে আৰু এই অনুষ্ঠানটো তেখেতে পৰিচালিত কৰি আছে। গতিকে এই সম্পৰ্কত মই দীপিকা হাজৰিকাৰ পৰা এই বিহু কৰ্মশালাটোৰ সম্পৰ্কত দুআষাৰ বক্তব্য বিচাৰিছোঁ। হয় নমস্কাৰ, পোনপ্ৰথমে মই সকলো অসমবাসী ৰাইজলৈ আগতীয়াকৈ ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। ভাল লাগিছে মই ইয়াতে আহি 15 দিনীয়া এটা কৰ্মশালাত মই অংশগ্ৰহণ কৰিব পাৰিছোঁ। ভাল লাগিছে, নতুন ন পুৰণি সকলো শিক্ষাৰ্থী আহিছে, ইয়াত আখৰা কৰিছে, একেবাৰে 2 বছৰৰ পৰা আছে, ভাল লাগিছে। ভাল লাগিছে। আচ্ছা, আপোনালোকে ইয়াত যে প্ৰশিক্ষণ দি আছে, এইটো কিবা ধৰক
বিহু সুরক্ষা সমিতি বা এনেকুৱা ধৰণৰ কিবা এটা অনুমোদন লব লগা হৈছে নেকি? তেনেকুৱা বিশেষ নাই চাগে, বিশেষ কমিটিৰ গম পাব। কিন্তু মই নিজে এগৰাকী বিহুৱতী, লগতে হয় মই বিহু সুরক্ষা সমিতি অসমৰ আখৰাস্থলীত স্বীকৃতিপ্রাপ্ত এগৰাকী বৰ বিহুৱতী। আজি ৰূপালী যুৱ সংঘ আৰু পুথিভঁৰালৰ উদ্যোগত অনুষ্ঠিত হোৱা বিহু নাচ আৰু ঢোল বাদন কৰ্মশালাৰ তিনিজন অভিভাৱকক লগ পাইছোঁ। মই অভিভাৱকক চিনাকি কৰি দিছোঁ। আৰক্ষী হৈছে নবৰঞ্জন মোহন, তেখেত বকতা, তেওঁ পাৰিজাত গাঁও পঞ্চায়তৰ সভাপতি। আৰু ইয়াৰ উপৰি তেওঁ এটা সুকীয়া পৰিচয় আছে, বকতা পাৰিজাত যিটো পুৰণি হুঁচৰি দল আছিল, তেওঁ তাৰ এজন ভাল বিহুৱা আছিল আৰু ভাল ঢুলীয়া আছিল। আৰু এখেত নামটো কি আছিলে আপোনাৰ? নমস্কাৰ, আপোনাৰ শ্ৰী ৰাজীৱ ৰাজখোৱা। ৰাজীৱ ৰাজখোৱা, আৰু এখেতৰ সন্তানে আহি ইয়াতে প্ৰশিক্ষণ লৈছে, ভুলবাদনৰ প্ৰশিক্ষণ লৈছে। আৰু এয়া পৰেশ ফুকন, আৰু তেওঁ গদাপাণী যি হুঁচৰি দল আছিলে, এটা সময়ত গদাপাণী হুঁচৰি দল খুব নাম আছিলে, আৰু গদাপাণী হুঁচৰি দলত তেওঁ এজন বিহুৱা। আৰু আজি আহি তেওঁ নিজৰ সন্তানক এই কৰ্মশালাত তেওঁ উপস্থিত কৰাইছে, প্ৰশিক্ষণ দিয়াইছে। আৰু আটাইকেইজনক মই পৰিচয় কৰাই দিছোঁ। কিন্তু তাৰ মাজতে মই নৱৰঞ্জন মোহনৰ পৰা এই প্ৰশিক্ষণটোৰ সম্পৰ্কত, যিহেতু তেওঁ এজন বিহুৱা আছিল, লোক সংস্কৃতিৰ লগত তেওঁ জড়িত আছিল, মই তেওঁৰ পৰা এটা চমু বক্তব্য বিচাৰিছোঁ। ধন্যবাদ। সঁচাকৈয়ে আজি আমি যথেষ্ট ভাল পাইছোঁ, আনন্দিত হৈছোঁ, কিয়নো আমাৰ সংস্কৃতি ৰক্ষাৰ কাৰণে উঠি অহা প্ৰজন্মক আমি ঢোল বাদনেই হওক, বিহু নৃত্যই হওক, এইবিলাক প্ৰশিক্ষণ নিশ্চয় দিব লাগিব। আৰু এইখিনি ক্ষেত্ৰত আমাৰ অঞ্চলটোৰ এটা অগ্ৰণী অনুষ্ঠান ৰূপালী যুৱ সংঘৰ পুথিভঁৰাল, সেই অনুষ্ঠানটিয়ে বিগত কেইবাটা বছৰো আমাৰ উঠি অহা প্ৰজন্মক বিহু নাচৰ প্ৰশিক্ষণ লগতে ঢোল বাদনৰ প্ৰশিক্ষণ দি আহিছে। তাৰ বাবে মই অনুষ্ঠানটিৰ কাৰ্যকৰ্তা বিষয়ববীয়াসকলক ধন্যবাদ জনাইছোঁ। আৰু এই ব্যৱস্থাটোৰ জৰিয়তে আমাৰ উঠি অহা প্ৰজন্মই আমাৰ যিটো হিয়াৰ আমুঠু, আমাৰ বিহু, এই বিহু সম্পৰ্কে উঠি অহা প্ৰজন্মই জানিব পাৰিব। গতিকে অঞ্চলটোৰ প্ৰায়খিনি নতুন প্ৰজন্ম ইয়াতে প্ৰশিক্ষণ ল'বলৈ আহিছে, গতিকে ভাল লাগিছে। আৰু প্ৰশিক্ষণ দিওঁতাগৰাকীও খুব সুন্দৰকৈ বিহু নৃত্য শিকাবলৈ চেষ্টা কৰিছে, তাৰ বাবে যথেষ্ট মানে ভাল অনুভৱ কৰিছোঁ। আৰু মোৰ সৰু কন্যাজনীও ইয়াতে বিহু নাচ শিকিবৰ কাৰণে, প্ৰশিক্ষণ ল'বৰ কাৰণে আহিছোঁ, গতিকে আশা কৰিছোঁ তাইও যাতে আগলৈ এগৰাকী ভাল বিহু নাচনী হয়। এইখিনিকে কৈছোঁ, ধন্যবাদ। ইয়াতে আমি আৰু এজন অভিভাৱক লগ পাইছোঁ, শ্ৰী ৰাজু ফুকন। ৰাজু ফুকন, আপোনাৰ ল'ৰা নে ছোৱালী আছে? ছোৱালী ছোৱালী আছে, বিহু নাচ শিকি আছে। হয় হয়, কেনেকুৱা লাগিছে? তাই ভালে ভালে শিকিব পাৰিছে? পাৰিছে পাৰিছে। মই আজি আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ। আৰু যিসকলে মোৰ চেনেলটোলৈ প্ৰথম আহিছে, তেওঁলোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু নিজৰ বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰিব। ধন্যবাদ। Hey, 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 hey